অপাৰেশন দালালৰ কি প্ৰভাৱ পৰিল নিকা হলনে চক্ৰ বিষয়ৰ কাৰ্যালয়সমূহ অভিযানৰ এদিন পাছতে প্ৰাগ নিউজৰ অনুসন্ধান ৰাজহ চক্ৰ বিষয়ৰ কাৰ্যালয়ে প্ৰাগ নিউজ মুখ্যমন্ত্ৰীৰ নিৰ্দেশৰ পাছত নিখাই চলিছিল অভিযান গ্ৰেপ্তাৰ হৈছিল ৭০০ অধিক মাটিৰ দালাল চক্ৰ বিষয়ৰ কাৰ্যালয় দালাল মুক্ত কৰাৰ মুখ্যমন্ত্ৰীৰ হাবিয়াহ পূৰণ হ'বনে অভিযানৰ এদিন পাছত কিদৰ চলিল ৰাজহ চক্ৰ বিষয়ৰ কাৰ্যালয়ৰ কামকাজ এই দৃশ্য বজালিৰ সৰুপেটা ৰাজহ চক্ৰ বিষয়ৰ কাৰ্যালয়ৰ দালাল নাই ৰাইজে নিজেই কৰিছে নিজৰ কাম গতিকে মানুহখিনিক মই আহ্বান কৰিম যে এনেকুৱা মানুহ মানে চিনাক্ত কৰিব লাগে আৰু তেওঁলোকে তেনেকুৱা মানুহৰ প্ৰৰোচনাত নপৰি ডাইৰেক্ট মুৰতালে আহিব লাগে ৰাজহ চক্ৰ বিষয়াগৰাকীৰ আহ্বান দালালক প্ৰশ্ৰয় নিদিব ইয়া আমগুৰিৰ দৃশ্য গ্ৰেপ্তাৰ হৈছিল তপন বৰুৱা নামৰ মাটিৰ দালাল দীৰ্ঘদিনীয়া আমগুৰি ৰাজহ চক্ৰ বিষয়াৰ কাৰ্যালয়টো চলি আছিল দালাল ৰাজ আৰক্ষীৰ অভিযানৰ এদিন পাছতে স্বাভাৱিকভাৱে চলিছে কাৰ্যালয়ৰ কাম কাজ কেৱল পুথিখনক গ্ৰেপ্তাৰ কৰিলে নহ'ব ইয়াৰ লগতে যিসকল চৰকাৰী কৰ্মচাৰী জড়িত হৈ আছে কিয়নো এজন দালালে তেওঁলোকৰ নিজৰ ইচ্ছামতে সম্পূৰ্ণ সকলো কৰিব নোৱাৰে যিহেতু ইয়াত মণ্ডলকে আদি কৰি বাকী সকলো বিষয়াসকলৰ ইয়াত চিগনেচাৰ প্ৰয়োজন হয় বিভিন্ন ধৰণৰ নথিপত্ৰ তেওঁলোকৰ সংগ্ৰহ কৰোঁতে সেইসমূহ লোকৰ সহায় প্ৰয়োজন হয় গতিকে যিসকল এই দালালসকলক যিসকলে সহায় কৰিছিল তেওঁলোকক আমি অতি শীঘ্ৰে গ্ৰেপ্তাৰৰ দাবী জনাইছোঁ আগমনী ৰাজহ চক্ৰ বিষয়াৰ কাৰ্যালয়ত দেখা নগ'ল এজনো দালাল কাৰ্যালয়ত সময়মতে উপস্থিত ৰাজহ চক্ৰ বিষয়া বিক্ৰমজিৎ বৰা ৰাইজে নিজৰ কাম নিজে কৰিলে মুখ্যমন্ত্ৰী মাননীয় হেমন্ত বিশ্ব দেৱ যেতিয়া ঘোষণা কৰিলে যে আমাৰ অসমত যিকেইখন চাৰ্কেল আছে চাৰ্কেলৰ পৰা গামচাজি দালালকেইটাক বিদায় দিয়ক কিন্তু দেখা যায় যে চাৰ্কেলত গোপন সূত্ৰ হিচাপে কিছুমান মণ্ডলে তেখেতৰ পিছত কিছুমান দালালক লৈ গোপনে কাম কৰি থাকে তাৰ দৰুণাত কালি বা পৰশুদিনৰ পৰা যি নিৰ্দেশনা দিছে দালাল যতে পাম ততে এৰেষ্ট কৰাৰ কাৰণে নিৰ্দেশ দিছে সেই ভয়তে আগমনী চাৰ্কেলত যদি কিবা দালাল আছে এওঁলোকে ভয়তে পলায়ন কৰিছে কমলপুৰ ৰাজহ চক্ৰ বিষয়াৰ কাৰ্যালয়ত স্বাভাৱিক পৰিৱেশ ৰাইজ আহিছে ইফালে সিফালে চাইছে মধ্যস্থতা কৰিবলৈ কোনো আগবাঢ়ি অহা নাই ৰাইজে নিজেই কৰিছে নিজৰ কাম স্বাভাৱিকতে দালালেৰে গিজগিজাই থকা ৰাজহ চক্ৰ বিষয়াৰ কাৰ্যালয়বোৰ দালাল শূন্য হৈ পৰিছে এই দৃশ্য কিমান দিনলৈ চকু থাকিব প্ৰাগ নিউজৰ ব্যুৰ ৰিপৰ্ট প্ৰাগ নিউজ